United People's Party Liberal Kendriya Committee Jubohakar Hobaputi Hoi Pilami Hokoloke Nomoskar Jasisu Aru Ekhomeyor Moi Ahaban Koribo Bisarisu Amar BTC Bobakora Hokulu Jubok Jubuti Lui Je Ami Aji Eta Program Launch Korisu Social Media Etu Hol Join the Change BTR Mane Eta Poriborton to Anibo Karne Ami Social Media Campaign or Je Program এটো আমি আজি লঞ্চ কৰিছো আৰু আশা কৰিছো যে এই জয়েন দি চেঞ্জ যে আমাৰ সোশ্যাল মিডিয়াৰ কেম্পেইন এই কেম্পেইনত আমাৰ বিটিচিত বহবা কৰা যিমান যুৱক যুৱতীসকল আছে আপোনালোকেও ইয়াত পাৰ্টিচিপেট কৰিব আৰু এটা পৰিৱৰ্তনটো আনিব কাৰণে এটা ভাল চৰকাৰটো আনিব কাৰণে আপোনালোকেও এই সোশ্যাল মিডিয়াৰ যি কেম্পেইন A campaign to Apnaloke on Hogron Koribo. Kyono Amar the Ahitoka the BTC Poricodio Nirbason. A BTC Poricodio Nirbason or Ami Akakurisu the Amar Jubok Jubuti Hokole Hozak Hoipelai Amar the Muilovan Bot Ase A Bot to Poriborton or Sartot Eta Bhal Sorkar to Anibo Karne. আমার যুবক যুবতীবিলাকৰ ভৱিষ্যতটো মানে সিকিউৰ কৰিব কাৰণে উজ্জ্বল কৰিব কাৰণে যাতে আমি সকলোৱে পৰিৱৰ্তনৰ এজন এজন মানে অংশীদাৰ হৈ পেলাই পৰিৱৰ্তনটো আনিব কাৰণে যাতে আমি সকলোৱে কাম কৰে ইয়াৰ কাৰণে মই ইউপিপিএল দলৰ যুৱহাকাৰ সভাপতি হৈ পেলাই মই আপোনালোকক আহ্বান কৰিব বিচাৰিছো কিয়নো আমি ইউপিপিএল দলে সরকার গঠন করিলে আমি কই আছো যে এই বিটিসিত বোবা করা যিমান যুবক যুবতী সকল আছে টেকেট সকলৰ কর্মসংস্থাপনৰ কাৰণে ইউপিপিএল দলে কাম কৰিব বা ইয়াত যুবক যুবতী বিলাকক আমি কর্মসংস্থাপন দিব কাৰণে আমি পলিসি লম আৰু আজি আপোনালোকে দেখিছে যে যোৱা 27 তাৰিখ জানুৱাৰী যি বিটিআৰ চুক্তি হৈ গল এই বিটিআৰ চুক্তিত কিছুমান এনেকুৱা দফাবিলাক আমাৰ আছে য'ত নেকি যুৱক যুৱতীবিলাকক লৈ পেলাই কৰ্মসংস্থাপন দিয়াৰ কথা ইয়াতে লিপিবদ্ধ হৈ আছে আৰু এইবিলাক যদি আমি ৰূপায়ণ কৰিব লাগিব আমাক এটা ভাল চৰকাৰটো লাগিব আৰু আমাৰ এই বিটিআৰ চুক্তিত আমাৰ যুৱক যুৱতীবিলাকক আগবঢ়াই লৈ যাব কাৰণে এডুকেশ্যন শিক্ষাৰ দিশত বা খেলা ধূলা বা স্পৰ্টছত আগুৱাই লৈ যাব কাৰণে আমাৰ এই বিটিআৰ চুক্তিটোত বহুত মানে সুবিধাবিলাক আছে যেনেকুৱা যিসকল খেলা ধূলাত ভাল তেখেতসকলৰ কাৰণে আমাৰ তিনিখন জিলাত চাই চেণ্টাৰটো এই আমাৰ বিটিআৰ চুক্তিত আহিছে যে স্পৰ্টছ অথৰিটি অৱ ইণ্ডিয়া আজি আমাৰ চাৰিখন জিলাৰ ভিতৰত অকল কোকৰাঝাৰতহে চাই চেণ্টাৰ আছে কিন্তু এই বিটিআৰ চুক্তিটোত আমার বাক্সা উদালগুড়ি আর চিরাঙত সাই সেন্টারটু আহিছে ইয়ার দ্বারা কি হব আমার যখন যুবক যুবতীবিলাক খেলা ধূলাত ভাল পাকৈত তেখেত সকলে নিজৰ কেৰিয়াৰটো মানে স্পৰ্টছত বনাব পাৰিব যেনেকৈ যিসকলে ফুটবল খেলাত ভাল তেখেত সকলে ভালদৰে এই সাই সেন্টারৰ যোগেদি মানে নেশ্যনেল লেভেল ইন্টারনেশ্যনেল লেভেললৈকে যোৱাৰ এটা সুবিধাটো পাব বা যিসকল বক্সিংত ভাল আছে যিসকল আর্চারিত ভাল আছে বা এথলেটিক্সত ভাল আছে তেনেকৈ বহুত আমাৰ যুৱক যুৱতীসকল আছে যিসকল মানে ভাল খেলুৱৈসকল আছে তেখেতসকলক আমি সুবিধা দিব পাৰিম আৰু এই সুবিধাটো লৈ পেলাই আমাৰ ল'ৰা ছোৱালী বা যুৱক যুৱতীবিলাকে ভৱিষ্যতত আগবাঢ়িব পাৰিব আৰু শিক্ষাৰ দিশতো
ইয়াত আমাৰ মানে চেণ্ট্ৰেল ইউনিভাৰ্চিটি আহি আছে, মানে আহিছে চেণ্ট্ৰেল ইউনিভাৰ্চিটি, তাৰপিছত আমাৰ মেডিকেল কলেজ আহিছে, নাৰ্ছিং ইনষ্টিটিউচনবিলাক আহিছে, এন আই টি আহিছে, তেনেকুৱা এই শিক্ষাৰ দিশতো আমি মানে আমাৰ ওচৰতে আমি হায়াৰ এডুকেশ্যনৰ কাৰণে আমি ইয়াতে মানে সুবিধাটো পাব গৈ আছোঁ। সেইকাৰণে আমি নৱপ্ৰজন্মই আমাৰ ইউথবিলাকে আমি সজাগ হোৱাটো উচিত যে এই সকলো সুযোগ সুবিধাটো যদি আমি ল'ব লাগে আমাক এটা ভাল চৰকাৰটো আনিবই লাগিব। আমি যদি ভাল চৰকাৰটো আনিব পাৰিম এই সকলোবোৰ সুযোগ সুবিধাটো আমি উপভোগ কৰিব পাৰিম। সেইকাৰণে মই বি টি চিত বহবাস কৰা সকলো যুৱক যুৱতীসকলক আহ্বান কৰিব বিচাৰিছোঁ যে আপোনালোকে যে আমাৰ পজিটিভ আমি যে এটা কেম্পেইনটো লৈছোঁ আজি ছ'চিয়েল মিডিয়াত লঞ্চ কৰিছোঁ যে জইন দি চেঞ্জ বি টি আৰ, এই কেম্পেইনত আপোনালোকে অংশগ্ৰহণ কৰে আৰু গোটেই মানে বি টি চিত বহবাস কৰা যুৱক যুৱতীসকলক আপোনালোকে সজাগ কৰি দিয়ে। আৰু এটা মই আহ্বান কৰিব বিচাৰিছোঁ এছে যুৱ নেতা হিচাপে, আমি দেখিছোঁ যে আজিকালি মানে আমাৰ যুৱক যুৱতীবিলাকে কিছুমানে বহুত মানে ছ'চিয়েল মিডিয়াত মানে আমাৰ দলৰ কৰ্মীসকলক বা নেতাসকলক ফটো চটো এডিট কৰি পেলাই তেনেকুৱা অপপ্ৰচাৰ চলাই থকাটো আমি দেখিছোঁ, বা ধৰ্মক লৈ পেলাই তেনেকুৱা এডিট কৰি পেলাই অপপ্ৰচাৰ চলোৱাটো আমি দেখিছোঁ। আমি আহ্বান কৰিব বিচাৰিছোঁ যাতে কোনো তেনেকুৱা মানে ছ'চিয়েল মিডিয়াত কোনো এজন ব্যক্তিক লৈ পেলাই বা কোনো এটা ৰাজনীতি দলক লৈ পেলাই যাতে অপপ্ৰচাৰ নচলায়, যাতে মানে আমাৰ সহজ সৰল ৰাইজে মানে বিপদত নপৰে বা আমি এটা ভাল মানে পৰিৱেশটো সৃষ্টি কৰিব পাৰোঁ। কিয়নো আমাক ইয়াত শান্তি লাগে, আমাৰ বি টি চি বা সেই শান্তিপ্ৰিয় মানুহ, সেইকাৰণে সকলোকে আহ্বান কৰিব বিচাৰিছোঁ যাতে আমি ছ'চিয়েল মিডিয়াৰ যোগেদিও মানে আমি শান্তিটো এষ্টাব্লিছ কৰিবৰ কাৰণে আমি কিছুমান পজিটিভ আমাৰ কেম্পেইনৰ যোগেদি বা পজিটিভ থটবিলাক শ্বেয়াৰ কৰাৰ যোগেদি যাতে আমি আমাৰ সমাজক আমি ৰাইট ডাইৰেকশ্যনত লৈ যাব পাৰোঁ বা আমাৰ নৱপ্ৰজন্মক যাতে আমি ৰাইট ডাইৰেকশ্যনত লৈ যাব পাৰোঁ, এইটো মই আহ্বান কৰিছোঁ। আৰু সদশেষত যুৱ শাখাৰ হৈ পেলাই আমাৰ আহি থকা যি বি টি চি যি পৰিষদীয় নিৰ্বাচন, এই নিৰ্বাচনত পৰিৱৰ্তনৰ হকে এটা ভাল চৰকাৰটো আনিবৰ কাৰণে, আমাৰ ভৱিষ্যতটো নিশ্চিত কৰিবৰ কাৰণে, আমাৰ ভৱিষ্যতটো ছেকিউৰ কৰিবৰ কাৰণে, আমাৰ ভৱিষ্যতটো উজ্জ্বল কৰিবৰ কাৰণে যাতে আপোনালোকে সকলোৱে পৰিৱৰ্তনৰ এজন এজন অংশীদাৰ হৈ পেলাই যাতে আপোনালোকে সকলোৱে ইউ পি পি এল দলত ভোট দি পেলাই আমাৰ পাৰ্টিসকলক জয়যুক্ত কৰাত সহায় কৰে, এইখিনি মই আহ্বান কৰিছোঁ। নমস্কাৰ।